ধৰণে যোৱা সময়ছোৱাত বিভিন্ন প্ৰতিশ্ৰুতি বিজেপিয়ে দিছিলে অসমৰ জাতীয় জীৱনৰ লগত জড়িত বহু সমস্যা সমাধান কৰাৰ দায়িত্ব লৈছিলে সেই সমস্যাবিলাক দহ বছৰত বিজেপিয়ে একো আগবঢ়াব নোৱাৰিলে বৰঞ্চ বিজেপিৰ শ্লোগান আছিলে যে ষাঠি বছৰত কংগ্ৰেছে কৰিব নোৱাৰা কাম বিজেপিয়ে ষাঠি মাহত কৰি দিব ৰাইজে এতিয়া কৈছে যে এশ বিছ মাহ হ'ল মোদী চৰকাৰে যিখন চৰকাৰে ষাঠি মাহত সমাধান কৰাৰ দায়িত্বলৈ এশ বিছ মাহত কামৰ অগ্ৰগতি নহ'ল আৰু বাট চোৱাৰ কোনো কথা থাকিব নোৱাৰে দ্বিতীয়তে সকলো ইষ্টৰ ৰাইজে কৈছে সংবাদ মাধ্যমেও কৈছে যে কংগ্ৰেছ দলৰ বা কংগ্ৰেছ দলৰ সমৰ্থিত প্ৰাৰ্থীসকলৰ যিটো আমাৰ আমি চিনাক্ত কৰিছোঁ প্ৰাৰ্থী বা আমি ৰাইজৰ মাজলৈ আগবঢ়াই দিছোঁ সেই তালিকাখন খুব ভাল হোৱা বুলি ৰাইজে কৈছে গতিকে আমি যথেষ্ট আশাবাদী যে বিভিন্ন যিবিলাক অভিযোগ ৰাইজৰ বিজেপিৰ বিৰুদ্ধে আছিল বিভিন্ন সংগঠনে বিভিন্ন কৰ্মচাৰী সংগঠনে যিবিলাক আন্দোলন লৈছিলে গণতান্ত্ৰিক আন্দোলনক বিজেপিয়ে যিধৰণে উপলুঙা কৰিলে তোচতাছিল্য কৰিলে গুৰুত্বহীন কৰিলে এতিয়া বিজেপি তাৰ পৰিণতি ভুগিব এই ইলেকশ্যনত বিজেপি গুৰুত্বহীন হ'ব আপুনি জানে যে মেজৰিটিৰ সংখ্যা পোৱাৰ পিছত বিজেপিয়ে মধ্য প্ৰদেশৰ মুখ্যমন্ত্ৰী শিৱৰাজ সিং চৌহান ডাঙৰীয়াক বদলি কৰিছে থাকিবলৈ দিয়া নাই অথচ তেওঁ চি এম থাকোঁতেই মেজৰিটি আহিছে ৰাজস্থানত বসুনাৰ ৰাজে সিন্ধিয়া ডাঙৰীয়নীক নিৰ্বাচনত বাহিৰলৈ ওলাবলৈ নিদিলে দুৰ্নীতি অভিযোগ ত্ৰিপুৰা মুখ্যমন্ত্ৰীক মাজমৰুকত বদলাই দিলে বিজেপিয়ে হাৰিয়ানা মুখ্যমন্ত্ৰীক বদলাই দিলে এইবাৰ অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়াৰ হটলিষ্টত আছে গতিকে তেখেতে দেখিছে যে তেখেতৰ বিৰুদ্ধে ৰাইজৰ যিবিলাক অভিযোগ সেই অভিযোগবিলাক সামাজিকভাৱে মই আনি আছোঁ ৰাজহুৱা মঞ্চত মই আনি আছোঁ ছয় জনগোষ্ঠীৰ জনজাতিকৰণ কিয় নহ'ল সেইটো প্ৰশ্নৰ উত্তৰ তেখেতগুৰিত নাই ব্ৰহ্মপুত্ৰ খনন কিয় নহ'ল দুই পাৰা এক্সপ্ৰেছ হাইৱে কিয় নহ'ল চাহ শ্ৰমিকৰ মজুৰি বৃদ্ধি কিয় নহ'ল যদি আপুনি সোধে তেখেতগুৰিত এটা সমস্যাই তেখেতক দিগদাৰ কৰি আছে যে ভূপেন বৰা তেখেতৰ জ্বলন্ত সমস্যাটোৰ নামেই হৈছে ভূপেন বৰা আৰু অসমৰ মানুহৰ জ্বলন্ত সমস্যা হৈছে সাতাইছখন টুলগেট অসমৰ মানুহৰ জলন্ত সমস্যা হৈছে বিজেপিৰ শ্লোগান আছিলে কি ঘৰ ঘৰ মে জল এতিয়া ক'ৰবাত ক'ৰবাত নল আছে জলটো নাই ক'ৰবাত ক'ৰবাত নল গৈছে পানীৰ জল ক'ত আছে আপুনি সুধিব ৰাইজক গৈ পেলাই যে নল আহিছে জল আছেনে জল নাই উজ্বলা আঁচনি দিলে চিলিণ্ডাৰৰ দাম বাৰশ টকা কৰি দিলে এতিয়া উজ্বলা নজ্বলা হ'ল আপুনি এতিয়া এই কথাবিলাক কেনেকৈ তল পেলাই ৰাখিব পাৰি সংবাদ মাধ্যমকো তেখেতে হোমৱৰ্ক দিব বিচাৰে দিনটোৰ কাৰণে এতিয়া আপুনিয়ে ধৰক মোৰ লগত পাতিবলগীয়া আছিলে ডিব্ৰুগড়ৰ সমস্যাৰ কথা চাহ শ্ৰমিকৰ জনজাতিকৰণ ইয়াত মটকসকল আছে ইয়াত মৰাণসকল আছে ঠেঙালসকল আছে সোণোৱালসকল আছে আজি অসম চুক্তিখনক যিজন মানুহে গীতা বাইবেল কুৰাণ বুলি কৈছিলে সেই মানুহজনৰ মুখ্যমন্ত্ৰীত্বৰ কাৰ্য কাৰ্যকালত শ্যাম ইষ্টাফৰ্ড দীপাঞ্জল দাস ডিজেন্দ্ৰ পাংগিং আব্দুল আলিম ঈশ্বৰ নায়ক শ্বহীদ হ'ল এই কথাটো ওলাব নালাগে আৰু এই কথাটো কোনে উলিয়াই আছে ভূপেন বৰাই কা কথাটো উলিয়াই আছে পাঁচগৰাকী শ্বহীদৰ কথা ওলাই আছে ছয় জনগোষ্ঠীৰ কথা ওলাই আছে চাহ শ্ৰমিকৰ কথা ওলাই আছে মূল্যবৃদ্ধিৰ কথা ওলাই আছে যোৱা তেইছ চনত দুহেজাৰ তেইছ চনত দহ লাখ নতুন নিবনুৱা অসমত পঞ্জীভূত হৈছে চৰকাৰীভাৱে আৰু বিজেপিয়ে কৈ আছিলে যে অসম নিয়োগ সৃষ্টিকাৰী এক নম্বৰ ৰাজ্য হ'ব গতিকে বিজেপিৰ কাৰণে বিজেপিৰ মন্ত্ৰীসকলৰ কাৰণে দলটোৰ কাৰণে মুখ্যমন্ত্ৰীৰ কাৰণে এতিয়া একমাত্ৰ জ্বলন্ত সমস্যাটোৰ নামেই হৈছে ভূপেন বৰা আমি অসমৰ প্ৰকৃত যিবিলাক মৌলিক জ্বলন্ত সমস্যা সেইখিনি ৰাইজৰ সন্মুখলৈ আগ আগুৱাই দিছোঁ আমি এখন চাৰ্জশ্বীট উলিয়াইছোঁ সেইটো অসমৰ ৰাজনীতিত নতুন ঘটনা কেতিয়াও এখন চৰকাৰৰ বিৰুদ্ধে অভিযোগ পত্ৰ এটা ৰাজনৈতিক দলে আগতে উলিওৱা নাছিলে আমি উলিয়াইছোঁ হিমন্ত বিশ্ব শৰ্মাৰ বাবে ইমান সাহস ভূপেন বৰাই ক'ত পালে কিন্তু এই ভূপেন বৰাই জ্বলন্ত সমস্যা আমি ঘোষণা পত্ৰ এখন উলিয়াই আছোঁ দুই এদিনতে আমি উলিয়াম আমি ক'ব বিচাৰিছোঁ আমি কি কৰিম আমি য'ত য'ত কংগ্ৰেছ আছোঁ আমি পাঁচশ টকাত চিলিণ্ডাৰ দিছোঁ আৰু আমি কৈছোঁ যে অসমত আমাক ৰাইজে যিদিনা সুযোগ দিব আমি পাঁচশ টকাত চিলিণ্ডাৰ দিম আমি মুখ্যমন্ত্ৰীয়ে বাৰশ টকা অৰুণোদয় দিছে ছজনটোখন চাই চাই চবকে দিব পৰা নাই যাবলগীয়া কথাটো মই ইতিমধ্যে কৈছোঁ যে সাংবাদিকসকলে মোক বুজাব লাগিব আপুনি যে মই বিজেপিলৈ কিয় যাব লাগে মই যদি বিজেপি লৈ যি কথা আছে আপোনাক মই কৈ দিওঁ মুখ্যমন্ত্ৰীয়ে গুজৰাটৰ পানী পাইপৰ মাজেদি মুছলমানৰ তেজদাৰী বুলি কৈছিলে তেখেতে তেখেতক কথাতো মিলিলে নিমিলিলে তেখেতে মোদী ডাঙৰীয়াক ৰিক্সা ৱালা ঠেলা ওলাই চৰিয়াব বুলি কৈছিলে আপোনালোকৰ ষ্টুডিঅ'ত আছে অসমত বিধায়ক হৈছে তিনিজন ভাস্কৰ বৰুৱা ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়াৰ লগত শোণিতপুৰত কি কয় লখিমপুৰত উপস্থিত আছে আপোনাৰ দেৱবত শইকীয়া ডাঙৰীয়া যোৰহাটত উপস্থিত আছে আমি এনেকুৱা নহয় যে চবেই চবলৈকে যাব আমাৰ আমাৰ বিধায়ক ক'ম আৰু আমাৰ গোটেই অসমৰ এশ ছাব্বিছটা সমষ্টিতে নিৰ্বাচনী প্ৰচাৰ চলি আছে বিধায়কসকলক নিৰ্দিষ্ট দায়িত্ব দিয়া আছে সেই দায়িত্ব তেওঁলোকে পালন কৰি আছে মই বিজেপি কংগ্ৰেছৰ যুঁজ হিচাপে ধৰা নাই এই যুঁজখন অসমৰ ৰাইজ আৰু বিজেপিৰ মাজত হ'ব আমি এখন মঞ্চ দিছোঁ ৰাইজক কংগ্ৰেছ দল সন্মুখৰ সেনাপতি কাৰণ যিসকলে অ'ল্ড পেঞ্চন স্কীম বিচাৰি আছে অ' পি এছ বিচাৰি আছে তেওঁলোকে সিদ্ধান্ত ল'ব কাৰণ বিজেপি মুখ্যমন্ত্ৰীয়ে কৈ দিছে যে আমি অ' পি এছ দিব নোৱাৰোঁ চৰকাৰ দেউলীয়া হ'ব আমি কৈ আছোঁ যে আমি অ' পি এছ দিম আশা কৰ্মী অংগনাবাদী কৰ্মী গাঁওবুঢ়া টেটৰ টিচাৰ কম্পিউটাৰ টিচাৰ ভেঞ্চাৰ স্কুলৰ টিচাৰ এওঁলোকে যোৱা দহ বছৰ আন্দোলন কৰিলে সমস্যা সমাধান নহ'ল স্কুল বন্ধ হৈ গৈ আছে ৱাইন চব নতুনকৈ খুলি আছে এতিয়া গাঁওবিলাকত পৰিৱৰ্তন কি আহিছে পুৰণা স্কুল এখন বন্ধ হৈছে নতুন নথিত্বৰ কাৰণে প্ৰথমৰ পৰাই খুব এটা চেষ্টা কৰিছিলে আমি তেখেতক বুজাবলৈ চেষ্টা কৰিছিলোঁ আৰু কংগ্ৰেছী যিখিনি মানুহ নিজৰ দলৰ প্ৰাৰ্থী হ'লে ভাল পাওঁ বুলি কোৱাটোতো আৰু মই বেয়া বুলি ক'ব নোৱাৰোঁ আপুনিও জানে টিভিত তেখেতে বহুত কথা কৈছিলে এতিয়া অসন্তুষ্ট হৈ আছে মই আজি লগ পাবলৈ চেষ্টা কৰিম ফোন কৰি আছোঁ ফোনটো উঠোৱা নাই ফোন উঠালে মই এবাৰ লগো পাই যাম